কৰে আজি এপেক্সত আহি এটাই ভাল লাগিছে যে ইয়াৰ ক্ৰিকেটৰ থাৰ্ড ফ্ল'ৰত ফাৰ্ষ্ট টাইম আজি গণেশ চতুৰ্থী দিনা তেওঁলোকে ইনগ্ৰেট কৰিছে। আই এম ৰিয়েলি প্ৰাউড যে এনেকুৱা এটা অনুষ্ঠান মই ভাবোঁ অসমত প্ৰথমবাৰ কাৰণে হ'ব আৰু যিসকল ইণ্টাৰেষ্টেড তেওঁলোক আহক আৰু এই ধৰণৰ অনুষ্ঠানত সহযোগিতা আগবঢ়াওক। অল দ্য বেষ্ট, থেংক ইউ।